নতুন এটা ব্লগলৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। ডাইৰেক্ট একদম কিটচেনৰ পৰাই ভিডিঅ'টো ষ্টাৰ্ট কৰি দিছোঁ। এইফালে আজি মই বনাই আছোঁ পোলাও, মাংস আৰু কিবা কিবি। মানে আজি আলহী আহিছিলে ঘৰত। আলহী মানে হাজবেণ্ডৰ ফ্ৰেণ্ড দুজনক ইনভাইট কৰা হৈছিলে, ত' তেওঁলোক আহিছিলে। এইফালে মই বনাই আছোঁ চিকেন বাটাৰ মচালা। এইফালে হাজবেণ্ডে এটা আইটেম বনাইছিলে পিছে, কিন্তু কথাটো হ'ল কি সেইটো আইটেম আজি আলহীক দিবলৈ পাহৰি থাকিলোঁ। মানে পটল ফ্ৰাই কৰিছিলে বেচন দি, বাট থাকি গ'ল। মই যিহেতু বনোৱা নাছিলোঁ, ত' ময়ো পাহৰি থাকিলোঁ দিবলৈ। বাৰু যি নহওক, মই যিহেতু অথনি ভিডিঅ' কৰিম বুলি ভাবি পেলাই পাহৰি থাকিলোঁ। এতিয়া মোৰ অলম'ষ্ট বস্তুবোৰ বনাই হৈ গ'ল, বাট এতিয়া মোৰ মনত পৰিছে যে মই ভিডিঅ' কৰি আছিলোঁ, কাৰণ মই বহুত দিন ভিডিঅ' শ্বুট কৰা নাই, তো সেইটো কাৰণে থাকি যায় আৰু একো নাই। ব'লক এতিয়াই দেখাই লওঁ আপোনালোকক কি বনাইছোঁ। আৰু আজি যিহেতু আমাৰ ঘৰলৈ গেষ্ট আহিব, চ' গেষ্ট মানে একচুৱেলি হাজবেণ্ডৰ লগৰ দুজনক মাতিছে, তো সেইটো কাৰণে বনাই আছোঁ। এতিয়া 8:30 মান হৈছে, তেওঁলোক আহিব পাবহি আৰু মোৰো অলম'ষ্ট খানা ৰেডি হৈ গৈছে। তো ব'লক মই দেখাই দিওঁ পটাপট কি বনাইছোঁ আজি। এইফালে পোলাওটো ফ্ৰাই কৰি থৈ দিছোঁ, যিটো মই প্ৰেছাৰ কুকাৰত দি দিম অলপ পাছত। তাৰপিছত এইফালে বনাইছোঁ নৰসিংহ আৰু বাদামৰ এটা চাটনি। লগত এইফালে দালি আছে, দালি মানে বুট দালি বনাইছিলোঁ। মাছ বনাইছোঁ, মাছটো অলপমান জ্বলা টাইপৰে বনাইছিলোঁ। ৰাতি ইমান টেঙা খাব মন নাযায় আচলতে। এইফালেতো বনাইছোঁ চিকেন বাটাৰ মচালা, কৈছোঁৱেই। মই শ্বৰ্টছ ভিডিঅ'টো দিছিলোঁ, আপোনালোকে দেখিছে চাগে। আৰু বনাইছোঁ আলু আৰু বাদামৰ এটা চব্জি, আৰু বাটাৰ মছলাৰ গ্ৰেভিটো এইফালে মই ৰেডি কৰি থৈছোঁ, যিখিনি মই চিকেনত দি দিম। ব'লক পটাপট বাকী থকা কামখিনি কৰি লওঁ। আচলতে দেৰি হৈছে অলপ, একো নাই বাৰু। আৰু সৰু ভিনদেউ আৰু ছোৱালীজনীও আহিছিলে। আচলতে তাইকো বহুত দিন লগ পোৱা হোৱা নাই, ভিডিঅ'টো দেখা নাই চাগে আপোনালোকে, যিহেতু মই ইয়াত নাছিলোঁ। এতিয়া অৱশ্যে আহি গ'লোঁ। এইফালে মই বাটাৰ চিকেনটো স্ম'ক কৰিবৰ কাৰণে অলপমান কয়লা লৈছোঁ। সেয়ে আৰু গৰম কৰি পেলাই ঘি দি অলপ দেৰি ঢাকি থৈ দিম, যাতে স্ম'কি ফ্লেভাৰটো আহে। এনেকৈ দিলেও কিন্তু বহুত ধুনীয়া এটা স্ম'কি ফ্লেভাৰ আহে দেই। মই আগতে ট্ৰাই কৰা নাছিলোঁ, এইবাৰেই ফাৰ্ষ্ট টাইম ট্ৰাই কৰিছোঁ। আপোনালোকেও তন্দুৰী চিকেনৰ জেগাত এনেকৈ বাটাৰ মছলাত স্ম'কি ফ্লেভাৰটো দি বনাব পাৰে, টেষ্টিয়ে হয় খাবলৈ। এইফালে কিটচেনত আমি গোটেই কেইজন, মানে ভিনদেউ আৰু অকণমানিজনীও এনেই আমাৰ লগতে কথা চথা পাতি মেলি আছে। এইফালে হাজবেণ্ডে পিছে এটা আইটেমে বনাইছিলে, যিটো পটল ফ্ৰাই, কৈছোঁৱে নহয় আলহীক দিবলৈ পাহৰি থাকিলোঁ। সেইটো আমি পিছদিনা খালোঁ আৰু। এইফালে বাটাৰ মছলাত লাষ্টত অলপমান ক্ৰীম দিছোঁ। ক্ৰীম মানে ঘৰৰে হয়, মানে যোনটো মালাই মই কাঢ়ি থওঁ গাখীৰৰ পৰা, আপোনালোকে দেখিছেই চাগে মোৰ ভিডিঅ'ত, সেইখিনিয়ে ইউজ কৰিছোঁ। এনেকৈ কাঢ়ি থ'লে বাৰু বহুত ইউজ হৈ যায় দেই, আপোনালোকেও গাখীৰৰ সৰটো কাঢ়ি থ'ব। তাৰপিছত চিকেনখিনি মিক্স কৰি দিলোঁ, আৰু খানাও অলম'ষ্ট ৰেডি হৈ গ'ল। আলহীও আহিলে, ছাৰ্ভ কৰিলোঁ এনেকেই। আজিলৈ ইমানেই, বাই।